আজি ব্লগটো স্টার্ট কৰিছো ইভিনিংৰ পৰা আজি মই এঠাইত উলাই আহিছো মই কৈ আছো কত উলাই আহিছো ইয়া পিছফালে দেখিছে এটো আমাৰ ৰিহার্সেল ৰুম হয় মামনিবাৰ ঘৰ হয় প্লাস এফালে আমাৰ আকৌ এটা প্ৰগ্ৰাম আহি আছে আমাৰ প্ৰগ্ৰামটো আছে 11 আগষ্ট কলাক্ষেত্ৰ সো আমাৰ ৰিহার্সেল চলি আছে আজি সেকেন্ড ডে হয় আজি আহিছো গোটেইকেইটা প্ৰ্যাকটিছ কৰিবলে এবার টোটালি ক্লাসিক্যাল হয় একদম সেমি ক্লাসিক্যাল নহয় লাস্ট টাইম সেমি ক্লাসিক্যাল করেছিল প্র্যাকটিস টাইম মামনি বা শিবাঙ্গনা গয়ে আছে কো যা ফান্টা কিনি বলে আমি এতিয়া প্র্যাকটিসর মাজত আমি ফান্টা খাম দে আমি ফান্টা গরম লাগিছে শিবাঙ্গনা এখানে আসলা শিবাঙ্গনা মই আৰু আমি সেম ড্রেস আজি ব্ল্যাক ব্ল্যাক আৰু বিশাখায়ে পিন্ধিছে পিংক আৰু মামনি বাবু আজি পিংক আৰু ব্ল্যাক ব্ল্যাক শিবাঙ্গনা এখন মামনি বাবুর মানে ডান্স একাডেমি হয় এংলেজ ডান্স স্টুডিও হয় এড্রেসটো বন্না স্টেট ব্যাংক এইটো ওপৰতে বন্না স্টেট ব্যাংক হয় আর পিছফালে বার ঘর আর ডান্স ক্লাস ইয়াতে হয় কোনোবা ইন্টারেস্টেড হলে মোক কন্টাক্ট করব পালে এটা প্র্যাকটিস করেছো দেই অ্যাংলেটসত মোর ডান্স ইনস্টিটিউট মোস্ট ওয়েলকাম কোনোবা ইন্টারেস্টেড হলে মোক জানাবো পারে কমেন্টত ক্লাসিক্যাল ওয়েস্টার্ন অল টাইপ অফ অল ফর্ম অফ ডান্স ক্লাসিক্যাল ওয়েস্টার্ন ইন্দ্রাণী আহি গল আমি একেলগে ডিভাইড কৰিছিলো আমাৰ আজি ৰিহার্সেল খতম হৈ গ'ল এতিয়া ওলালো মই শিবাঙ্গনা ড্ৰপ কৰিম ক্লাবত 611 বিশাখাও আহি আছে তাইক নাৰেংগীত ড্ৰপ কৰিব লাগিব আহি পোৱাৰ লগে লগে একদম পুৰা সাৱতি ধৰিছে তাই ইমান যে ভাল লাগে এইখিনি সময় মানে কি ক'ম আৰু বুজাই ক'ব নোৱাৰি অকণমান সময় নাথাকিলে যেতিয়া আহোঁ তাই মানে একদম ফূৰ্তিতে একদম কিবা হৈ যায় মানে ক'ৰবাৰ পৰা আহি ভাগৰে জোগৰে গা পা ধুই উঠি একাপ লাল চাহ খোৱাৰ মজাই বেলেগ তাৰ লগত আকৌ গৰম গৰম পেটিছ আজি মই আপোনালোকক এখন ৰেষ্টুৰেণ্ট দেখুৱাম যিখন ভঙাগড়ত আছে খুব ধুনীয়া জেগাত আছে ভঙাগড় ফ্লাইঅভাৰৰ তলত একদম ৰুদ্ৰাক্ষ মলৰ অপজিটত হয় সেইখন হ'ল জাপি ৰেষ্টুৰেণ্ট সেইখন মোৰ মামাৰ হয় আমি গৈছিলোঁ তাতে কি খালোঁ কি নাই খোৱা আপোনালোকক দেখুৱাই আছোঁ সকলোখিনি চাব আৰু আপোনালোকেও গৈ তাৰ টেষ্ট ল'ব পাৰে মামী মাইৰাক ৰাখি আছে মাইৰা মামা কৰিলে যে মুখখন ফুলাই থৈ দিছে তাই আমি খালো একদম পেট ভৰাই আৰু মামীয়ে আমাক এটা ভাৰ্জিন ককটেইল এটা খোৱালে বহুত খালো একদম জেগা নাই আৰু এতিয়া আপোনালোকেও আহিব ভঙাগড়ত আছে জাপি ৰেষ্টুৰেণ্ট এয়া অনাৰ হয় মোৰ মামী আৰু ওচৰতে এখন জাপি মেডিকেল আছে সেইখন মামা বহে আৰু এইখনত ইভিনিং কেতিয়াবা মামী আহে আপোনালোকে আহিলে মামীকো লগ পাব আৰু কেতিয়াবা নাপাবও পাৰে এয়া দাদা থাকিব আহিব খাবলৈ বহুত টেষ্টি হয় একদম আপোনাৰ ৰুদ্ৰাক্ষ মলৰ অপজিটতে হয় জাপি ৰেষ্টুৰেণ্ট এইখন তো আপোনালোকে আহিব আৰু টেষ্টি টেষ্টি খানা খাই যাব আৰু ফ্ৰেণ্ড চাৰ্কেলকো ক'ব আহিবৰ কাৰণে বহুত ভাল বনায় ইয়াতে
আজির ব্লগটো মই এইখিনিতে সামৰণি মাৰিছোঁ। আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰিব আৰু জাপি ৰেষ্টুৰেণ্টত খাবলৈ যাব নাপাহৰিব।